আজি ইমান গৰম পৰিছে জামুক আছিলে মই তাকে এখিনি জুচ বনাম বুলি ভাবিছোঁ এইকেইটা চাওকচোন ইমান ধুনীয়া পকা কোমল হয় আৰু মই জামুক চুই থকাৰ বাবে হাতৰ ৰংটো বেলেগ আছে জামুক কেইটা ইমান ধুনীয়াকৈ পকি আছে এইকেইটা মই এতিয়া জুচ বনাম বুলি উলিয়াই লৈছোঁ মই জামুক চোৱাৰ বাবে হাতৰ ৰংটো অলপ নখকেইটা ৰং উঠি আছে তাৰ বাবে যাতে কোনেও একো নকয় আহকচোন এইখিনি মই এতিয়া হাতেৰে পিটিকি গুটিবোৰ উলিয়াই লওঁ তাৰপিছত মিক্সিত মাৰি দিম এইদৰে গুটিবোৰ মই উলিয়াই লৈছোঁ গুটিবোৰ উলিয়াই ইয়াত ৰাখি গৈছোঁ এইদৰে জামুকখিনি পিটিকি মই গুটিবোৰ উলিয়াই লৈছোঁ মই ডাইনিং ৰুমৰ লাইটটো চুইচটো কিবা এটা হ'ল সেইবাবে মই বেলেগ ঠাইত লৈছোঁ ইয়াত অলপ অসুবিধা হৈছে ভিডিঅ'টো বনাবলৈ গুটিবোৰ এইদৰে উলিয়াই লৈছোঁ নহ'লে মিক্সাৰত যদি মাৰি দিওঁ গুটিবোৰ ভাগি যাব সেইবাবে হাতেৰে গুটিখিনি উলিয়াই লৈছোঁ এইটো কিমান ধুনীয়াকৈ পকিছে কোমল আমত ইমান ধুনীয়াকৈ পকা হয় কোমল গুটিবোৰ এইদৰে হাতেৰে পিটিকি উলিয়াই লৈছোঁ নহ'লে মিক্সাৰত দি দিলে গুটিবোৰ ভাগি যাব পাৰে এইখিনি মিক্সাৰত দি চেকি দিম আৰু ৰসখিনি ক'লা নিমখ অলপ দি চবত বনাই খাম আৰু আমি এইখিনি আইচক্ৰীম হিচাপে বনাব পাৰোঁ দেখিবলৈ ৰংটো বৰ ধুনীয়া লাগিব আইচক্ৰীম বনালে আৰু আমাৰ আজি ক'লা নিমখ নাই শেষ হ'ল বগাটোকে পাতলকৈ অলপ দিব লাগিব জামুকৰ ৰস লাগি হাতৰ আঙুলি ৰং উঠি গৈছে জামুকখিনি মিক্সাৰত নিদিলোঁ এইদৰে হাতেৰে ভালদৰে চেপি লৈ চাকনি এখনেৰে চেকি দিলোঁ